Buria, buria. ভিতৰত বহুত হুলস্থুল হৈ আছিলে, মিউজিক বাজি আছিলে, চ' ভিতৰত একো শুনি নাপায়। চ' বাহিৰত ওলাই আহিছোঁ এতিয়া। চ' আমাৰ মোটামুটি এক্সাৰচাইজ গোটেইখিনি শেষ হৈ গ'ল। আজি আছিলে আমাৰ পুছ এক্সাৰচাইজখিনি, আৰু পুছত আমি আগৰ ছেম এক্সাৰচাইজখিনি কৰিছোঁ, পুছ ডে ওৱান। খালি অলপ কি হৈছে, ইণ্টেঞ্চটো বাঢ়িছে, ৰেপুটেশ্যনবিলাক অলপ বাঢ়িছে, আৰু ৱেইটটো অলপ বঢ়াইছোঁ, ৱৰ্কআউট কৰাৰ টাইমটো অলপ চেঞ্জ কৰিছোঁ, মৰ্ণিং অলপ সময়টো নিমিলে, সেইটো কাৰণে আমি ৱৰ্কআউট ছেশ্যনটো ইভিনিঙত ৰাখিছোঁ। চ' সন্ধিয়া পাঁচটামানৰ পৰা ষ্টাৰ্ট দিওঁ, চাৰে ছটা সাতটালৈকে হৈ যায়। চ' ভিডিঅ'বিলাক চাই থাকিব কি কি এক্সাৰচাইজ কৰিছোঁ, সেইখিনি আপোনালোকে দেখিছে অলৰেডি। চ' ছাপৰ্ট কৰক আৰু নেক্সট এটা কৰি দিয়ক মিণ্টু দা। বঢ়িয়া বঢ়িয়া, মজা বুম বৌ।